অব্যাহত আছে একালৰ প্ৰতপী মন্ত্ৰী ৰকিবুল হুছেইন আৰু প্ৰাক্তন কংগ্ৰেছী অনিল ৰাজাৰ বাকযুদ্ধ। ৰকিবুল হুছেইনৰ অগাধ সম্পত্তি সন্দৰ্ভত অনিল ৰাজাই অনা বিস্ফোৰক অভিযোগৰ পিছতেই নগাঁৱত উপস্থিত হৈ সম্পত্তিৰ তথ্য সংগ্ৰহ কৰিছিল ভিজিলেন্সৰ দলে। এবাৰ অনিল ৰাজালৈ আঙুলি টোৱাই সম্পত্তিৰ হিচাপ দিলে যুৱ কংগ্ৰেছীয়ে। কৰ পৰা কেনেকৈ অনিল ৰাজাই সম্পত্তিৰ পাহাৰ গঢ়িলে, সংবাদমেলত তাৰ খতিয়ান দাঙি ধৰিলে যুৱ কংগ্ৰেছীৰ দলটোৱে। প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন বনাম অনিল ৰাজাৰ যুঁজখন এতিয়া তুংগত উঠিছে। আৰম্ভ হৈছে কাৰ কিমান কত সম্পত্তি আছে তাৰ তথ্য দাখিলৰ প্ৰতিযোগিতা। অনিল ৰাজাই ৰকিবুল হুছেইনৰ অগাধ সম্পত্তিৰ তালিকা ৰাজহুৱা কৰাৰ পিছত এইবাৰ সংবাদমেল পাতি যুৱ কংগ্ৰেছে ৰাজহুৱা কৰিলে অনিল ৰাজাৰ সম্পত্তিৰ তালিকা। নগাঁও, নলবাৰী, গুৱাহাটী যুৱ কংগ্ৰেছৰ সংবাদমেল। সংবাদমেলত অনিল ৰাজাৰ সম্পত্তিৰ তালিকা দাখিল। প্ৰবঞ্চনাৰে সম্পত্তিৰ পাহাৰ গঢ়িছে অনিল ৰাজাই। হাউচমেটৰ অধ্যক্ষ হোৱাৰ আগতে ফিচাৰী দালাল হিচাপে ভাড়া ঘৰত থাকি বৰ্তমান ৰাজপ্ৰসাদ সতী ঘৰৰ মালিক হোৱা ৰাজাবাবুৰ সম্পত্তিৰ মাত্ৰ কিছুমান আপোনাৰ সংবাদ মাধ্যমৰ জৰিয়তে অৱগত কৰিব বিচাৰিছোঁ। এসময়ত ভাড়াঘৰত থকা অনিল ৰাজা এতিয়া বিশাল সম্পত্তিৰ মালিক হ'ল কেনেকৈ? প্ৰশ্ন যুৱ কংগ্ৰেছৰ। মহানগৰীৰ হেঙেৰাবাৰীত বিশাল ভূমি, শ্ৰীমন্তপুৰত ৰাজপ্ৰসাদ সদৃশ অট্টালিকা, নগাঁৱৰ খুটিকটীয়াত আছে লাখ লাখ টকাৰ মাটি সম্পত্তি অনিল ৰাজাৰ। গুৱাহাটী শ্ৰীমন্তপুৰ পোষ্ট অফিচৰ কাষত ৰাজপ্ৰসাদ সদৃশ অট্টালিকা। এই অট্টালিকাৰ গৰাকী হোৱাৰ আগত তেওঁ হাউচমেটৰ অধ্যক্ষ হোৱাৰ পূৰ্বে বছৰ বছৰ ধৰি ভাড়াঘৰত আছিল। 2 নম্বৰ শ্ৰীমন্তপুৰত তেওঁৰ ভতিজাকৰ নামত এক বৃহৎ অট্টালিকা হাউচবোটৰ জৰিয়তে। 3 নম্বৰ বেংগলোৰত তেখেতৰ আত্মীয়ৰ নামত 2টাকৈ ফ্লেট কয়। 4 নম্বৰ বেংগলোৰত আছুতীয়াকৈ মাটি কয়। 5 নম্বৰত গণেশগুৰি হেঙেৰাবাৰীত এটা বিশাল ফ্লেট। 6 নম্বৰ নগাঁও কুটিকটীয়া ৰেডিঅ' ষ্টেচনৰ সন্মুখত নতুনকৈ মাটি কিনি ঘৰ নিৰ্মাণ। 7 নম্বৰ গুৱাহাটী ভঙাগড়া মেডিকেললৈ যোৱাৰ পথত এজন ব্যৱসায়ীৰ সৈতে মিলি কেইবামহলীয়া হোটেল, এই হোটেলত আহ যাহ কৰাৰ দৃশ্য ফটো আমি দাখিল কৰিছোঁ। 8 নম্বৰ মাছখোৱাৰ পাচলি চিণ্ডিকেটৰ সৈতে জড়িত এজন ব্যক্তিৰ সৈতে লগ লাগি অধ্যক্ষ হৈ থকা সময়ত বৃহৎ ফ্লেট নিৰ্মাণ। 9 নম্বৰ অধ্যক্ষ হৈ থকা সময়ত নগাঁৱৰ বেবেজীয়াত বৃহৎ পৰিমাণৰ মাটি কয়। মুখ্য কথাটো হ'ল যে কোনোবাই যদি এখন পিটিশ্যন দিলে কাৰোবাক তদন্ত আওঁতালৈ অনা যায়, চিএম ভিজিলেন্সৰ তদন্ত আওঁতালৈ অনা যায়, আমি পিটিশ্যন কৰি আমি চিএম মহোদয়কো আমি জনাম। চিএম মহোদয়ক খুব অচিৰে আমি তেখেতক লগ ধৰিম, আমি তেখেতকো পিটিশ্যন কৰিম। এইখিনিৰ ওপৰত এটা বিশেষ তদন্ত হ'ব লাগে, আমি তদন্তৰ দাবী জনাইছোঁ। তদুপৰি আজমলৰ খোলখালীয়েক চেলিমৰ সৈতে অনিল ৰাজাৰ কি সম্পৰ্ক আছে তাক লৈও প্ৰশ্ন যুৱ কংগ্ৰেছৰ। অনিল ৰাজাৰ প্ৰতি দুটামান আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ। পদুমী কোন? আমাতকৈ হয়তো তেখেতে বেছি ভালদৰে জানিব। আজমলৰ খোলখালীয়েক চেলিম আৰু চেলিমৰ লগত কি সম্বন্ধ? পাচলি চিণ্ডিকেটৰ লগত জড়িত জাহানুদ্দিন কোন? অনিল ৰাজা আৰু ৰকিবুল হুছেইনৰ মাজত চলা এই যুঁজখনৰ আঁৰত কোন আছে তাক লৈও চৰ্চা অব্যাহত আছিল ৰাজনৈতিক মহলত। আনকি ৰকিবুল হুছেইনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আঙুলি টোৱাইছিল যদিও ৰাজহুৱা কৰা নাছিল নাম। কিন্তু মঙলবাৰে এক সংবাদমেল পাতি ৰকিবুল হুছেইনৰ ঘনিষ্ঠ কংগ্ৰেছ নেতা মুকুল শৰ্মাই ৰাজহুৱা কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম। হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশতে অনিল ৰাজাই উঠি পৰি লাগিছে ৰকিবুল হুছেইনৰ বিৰুদ্ধে। নিজৰ ৰাজনৈতিক স্বাৰ্থতেই অনিল ৰাজাক ব্যৱহাৰ কৰিছে হিমন্ত বিশ্ব শৰ্মাই, অভিযোগ কংগ্ৰেছ নেতা মুকুল শৰ্মাৰ। ৰাহুল গান্ধী থকালৈ কংগ্ৰেছলৈ প্ৰত্যাৱৰ্তন অসম্ভৱ বুলি জানি সম্প্ৰতি কংগ্ৰেছ দলৰ বিৰুদ্ধে নিকৃষ্ট ষড়যন্ত্ৰত নামি পৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিজেপিলৈ দলেবলৈ যাওঁতে তেওঁ কিছু এজেণ্ট কংগ্ৰেছত ৰাখি থৈ গৈছিল যিসকলক তেওঁ পণ্য সামগ্ৰীৰ দৰে ব্যৱহাৰ কৰে, আৰু ইয়াৰ প্ৰথমগৰাকী পণ্য হিচাপে ব্যৱহৃত হৈছে অনিল ৰাজা। অনিল ৰাজাৰ ৰূপত প্ৰথমগৰাকী পণ্য আৱিষ্কৃত হৈছে। অকল ইমানেই নহয়, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কিমান সম্পত্তি আছে তাৰো তদন্ত বিচাৰিলে কংগ্ৰেছ নেতাগৰাকীয়ে। ফটা চেণ্ডেল পিন্ধি ঘোঁৰা গাড়ীত উঠি স্কুললৈ যোৱা বুলি নিজেই জাহিৰ কৰা হিমন্ত বিশ্ব শৰ্মাই আজি পৰ্বত প্ৰমাণ ধন সম্পত্তিৰ গৰাকী হৈছে। ইয়াৰ উৎসবোৰ বিচাৰিছে। ইফালে নগাঁও সদৰ থানাত মঙলবাৰে এক গোচৰ ৰুজু কৰে ৰকিবুল হুছেইনে। টিভি চেনেল আৰু বাতৰি কাকত বিক্ৰীৰ নামত 15 কোটি টকা লোৱা বুলি এখন দলিল ৰাজহুৱা হৈছিল। তাৰ সত্যতা তদন্ত কৰিবলৈ এজাহাৰ দাখিল কৰে ৰকিবুল হুছেইনে। বিভিন্ন ঠগ প্ৰবঞ্চকসকল একত্ৰিত হৈছে
আৰু এই ক্ষেত্ৰত আসাম চৰকাৰৰ লগত লাগি থকা লোকো স্পন্সৰ কৰাৰ দৰে পৰিলক্ষিত হৈছে আৰু এখন কাকত এনেকৈ ধৰণেৰে এখন এটা প্ৰেছত এনেদৰে কথা বতৰাবিলাক পৰিৱেশন কৰাৰ আগত কিঞ্চিত মোক যদি এটা ফোনো কৰি এই কথাবিলাক জানালিহেঁতেন তেতিয়া নিশ্চয় মই এই কথাবিলাক তেতিয়া ক'ব পাৰিলোহেঁতেন। মোৰ মাৰ মোৰ পৰিয়ালৰ অজস্ৰ সম্পত্তি সেইবিলাক যদি এতিয়া মোৰ বুলি কয় কিন্তু মোৰ নামত কৈছে, মোৰ নামত নাই। ৰিপৰ্ট প্ৰতিদিন টাইমছ।